কলে তই ক'ত আছ ঐ লৰা কলে গলি আকৌ তই ঐ এইটো চোন এইফালেও নাই কিনো ইমান ৰাতি কেনে গ'ল আকৌ হে ভগৱান ল'ৰাটো কলে গ'লগৈ আকৌ ইফালে বেমাৰী গাড়ী কি কৰোঁ বাৰু জিনা মাথৰ ওচৰলৈকে যাওঁ নেকি ল'ৰাটোৰ পৰা ক'লে গ'লগৈ নে কোনোবাই লৈ গ'ল অকলেতো এই ৰাতিখনত তাক বিচাৰিব নোৱাৰিম ঘৃণা মাতকে লগত লৈ লওঁ তেতিয়াহ'লে এনেও আহিবই শুইছিলোঁহে ৰাতি দুটামান বজাত পোহৰে হ'ল যেন লাগিছ ইমান সোনকালে যাওঁ যাওঁ এনেকৈ পেট পেলাই শুই থাকিলে নহ'ব এতিয়া কালি ৰাতি এটা ল'ৰা হেৰালে তাক সোনকালে বিচাৰিবলৈ যাওঁ মই দীনাৰাম কি কৰিবি হয় কালি যে ল'ৰা এটা হেৰাইছিলে একোচোন আভাৱে পোৱা নাই ক'ত বিচাৰিমগৈ এতিয়া তাক ধনটো ডাকো মোৰ সেই নাৰ্ছজনী কিবা খেলি মেলি যেন লাগি আছে জাননে নহ'লেতো হাবিৰ মাজত মেডিকেল কেম্প নেপাতে নহয় এটা কাম কৰোঁ আজি আজি আমি সেই নাৰ্চজনীৰ মেডিকেল কেম্পটোৰ ওচৰত পহৰা দিম আৰু সেই কেম্পটোলৈ মানে সেই ডাক্তৰীজনীৰ ওচৰলৈ কোনোবা সৰু ল'ৰা ছোৱালীয়ে নিজৰ বেমাৰ দেখাবলৈ যায় নেকি সেইটোও চাম তাৰপিছত কি কৰিবি আৰে ঘৃণাৰাম তেতিয়াতো গম পাম ন সেই নাচজনীয়েনো কি দৰৱ দিয়ে কি বেজি দিয়ে লৰাবিলাক যে ৰাতিয়ে হেৰাই থাকে আইডিয়াটো তহঁতি ধন দুটাক ৰো ঠিকেই লগাইছ বাৰু তেনেকুৱাই কৰিব লাগিব লালাহ কি হল কান্দি কান্দি আহিছ যে কচোন মোৰ ল'ৰাটো দুমকা কালি ৰাতি মোৰ ৰুমৰ পৰাই নাইকিয়া হৈ থাকিলে কলে গল কিনা লৰাটো কি কেনেকে কেনেকে মানে তাৰ পৰহিৰ পৰা বৰ কা আৰু গাটো বেয়া হৈয়ে আছিলে ডক্টৰৰ ওচৰত দেখুৱাই আনিলোগৈ বাৰু আৰু আহি পিনি ঘৰ পাওঁতে সেইদিনাখন ৰাতিয়ে ল'ৰাটো নাইকিয়া হৈ থাকিলে লালাকাই কোনটো ডক্টৰৰ ওচৰত দেখুৱাইছিলেগৈ এই আমাৰ যে হাবিৰ মাজলৈ এজনী বহুত দূৰৰ পৰা নাৰ্ছ আহিছে সেইজনীৰ ওচৰতে দেখুৱাই আনিছিলোগৈ ঘীণাৰাম এতিয়া কেছটো বুজি পালি নহয় ভালকে নে আকৌ বুজাব লাগিব তোক ডাগৰু ভালকৈ বুজি পাই গ'লোঁ মই এতিয়া মোক বেলেগে বুজাব নেলাগে মইহে যাক তাক বুজামগৈ তোৰ ল'ৰাটোক সেই নাৰ্ছজনীয়ে বেজী দিছিলে নেকি লালা অঁ হয় ঘৃণাৰাম তাৰ পৰীক্ষাও হ'বলৈ হৈ আছিলে যে সেইকাৰণে যেন তেন তাক ভাল কৰি দে তোক যি লাগে তাকে দিম বুলি কৈছিলোঁ তেতিয়া নাৰ্ছজনীয়ে ক'লে এটা বেজী দিব লাগিব বুলি এই বেজীটোতে কিবা কলংকো আছে ঘৃণাৰাম এই বেজীটোৰ বাবেই ল'ৰা ৰাতি নাইকিয়া হৈ থাকিছে লালা তই এতিয়া একদম চিন্তা কৰি নাথাকিবি দেই আমি তোৰ ল'ৰা দুমকাত তাক ভালে কুশলে ঘূৰাই দিম তোৰ ওচৰলৈ এতিয়া তই ঘৰলৈ যাগে দা ঠিক আছে কৃণাৰাম সোনকালে তাক বিচাৰি আনিবি মোৰ এটাই ল'ৰা মই অকলে থাকিব লাগিব নহ'লে কিবা হ'লে তাৰ আপুনি চিন্তা নকৰিব এইবিলাক আমি তাৰ উপায় উলিয়াই আছো ধনটো দাদো আমি এতিয়া একদম দেৰি নকৰোঁ ব'ল সোনকালে আমি সেই নাৰ্ছজনীৰ ওচৰলৈ যাওঁ তাত পহৰা দিওঁগৈ হা কৃণাৰাম

নাৰ্ছ বাইদেউ কেনেকে কি দৰৱ দিলে ভাল হ'ব ল'ৰাটোক বেজি লৈছিলে নেকি সি মোক গৈ ক'লেগৈ আকৌ আপুনি ইয়াত থাকে বুলি সেইকাৰণে মই ভাবিলো মোৰ পেট বিষটো দেখুৱাই আনোগৈ বুলি আৰু শুনিছো আপোনাৰ ইয়ালৈ বহুত ল'ৰা ছোৱালী আহিছে আৰু চবৰে বেমাৰ আজাৰ আপুনি লগালগ ঠিক কৰি দিয়ে হেনো দেৰি কৰিব নালাগে লা ঠাকুর মরে পঠাই দিও থাক এটা দি দিলে ঠিক হয়ে যাব ঐ লড়া যা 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 হেই কি নাম হেতু নহয় জানো আর হেতু তার পিটেক নহয় জানো লেন্টা হুম হয় হয় চুপচাপ থাক কি খেল খেলিয়াছ আছে জানো ভালকে চাই থাক না হেকে দিম তুমি চিন্তাই তুমি যে দি দিলি ঠিক আছে বাইরো লাহেকে দিব নে হয় গো হয় গো দুঃখ নাই নাই এতিয়া জিমান আছিলে তোমাৰ পেট সব চব ভাল হৈ যাব বল এতিয়া বাহিৰলৈ যাব ঠিক আছে নাৰ্ছ বাইদেউ আমি এতিয়া যাও লৰাটোৰ পেট তো হুনকালে ভাল হৈ যাব নহয় ন আপুনি চিন্তাই নকৰিব আজি রাতি দেই তাৰ পেট বিষ একেবাৰে নাইকিয়া হৈ থাকিব ঠিক আছে ধন্যবাদ কিনা এতিয়াতো লেংপানিয়াক সেই নাৰ্ছজনী বেজীটো দি দিলে আমি এতিয়া লেংপানিয়াৰ ঘৰত পহৰা দিবগৈ লাগিব আজি ৰাতি আমি তো একদম চিয়র হয়ে গলো হান্ড্রেড যে সেই নার্সজনী কিবা খেলি মেলি করে আছে বেজিত আর সেইভাবে আমি এতিয়া প্রথমে হান্ডি বাবার ওসরে যাম আর কিহর বাবে এই নার্সজনী এনেকা আছে সেই কারণ তো ফার্স্ট জানি লম অভিনারাম হান্ডি বাবাক লগ করে পিনি আমি ডাইরেক্ট লেংটা মিয়ার ঘরে যাম এনেও লেংটা মিয়ার ঘরে আজি যাবই লাগিব আমি ঠিক আছে এতিয়া বেশি দেরি নকরো বল সোনকালে সন্ধিয়া হোৱাৰ আগে আগে হান্দি বাবাক লগ কৰি লেংকামিয়াৰ ঘৰৰ ফালে ওলাই আহিব লাগিব প্ৰণাম বাবা কল্য নহি বাবা কালি ৰাতিয়ে এটা আৰু পৰহি ৰাতিয়ে এটা লৰা ঘৰৰ পৰা হেৰাই গল হান্দি বাবা আমার সেই নাচজনীর উপরতে সন্দেহ হয়েছে যুনজনিয়ে নতুনকে আহি পিনি হাবির মাজত মেডিকেল ক্যাম্প তো পাতি থাকে সন্দেহ নহয় খিনারাম সেই নাচজনিয়ে সেই দুটা লড়াক ডিঙি কাটি বলি দি দিলে এই বলি দি দিলে ও আর আজি এটা লৰাৰ বলি দিয়ার কথা ভাবি থৈছে নার্সজন আজি ৰাতি যদি নার্সজন এটা লৰাক বলি দিবী পৃথিবীর সবতকে শক্তিশালী নার্স হৈ যাব কিন্তু নার্সজন কত বলি দিছে কেন এই নার্সজনী কোনো ভূত প্রেত আত্মা নহয় কিন্তু তথাপিও ই নিজেই শক্তি হবলে এজনী ডাইনীক যজ্ঞ কৰি এই বলিখিনি দি আছে আছে তহঁতি আজি রাতে ল্যাংটামিয়ার ঘরলে যাবি আর তার পিছা করিবি আর পিছা করি করি তহতি সেই নার্চজনী আর ডাইনী জনীকি আরেংটামিয়াক নার্চজন বলি দিবলে লব তহতই তাই কুঠার খুব তারিঙ্গি সিঙি দিবি হে লেংটামিয়ার জীবন তো বাসিব কিন্তু হান্ডি বাবা নার্চজনীক বলি নিদিয়াকে নেকি নহব কারণ দায়নিক। এই নার্চজন বলি দিম বলে কই দিছে এই দুটা বলি দিলেই কিন্তু এই সেই নিদিয়ালে সেই ডাইনীজনী জনী নে যায়। ঠিক আছে বাবা আমি সেই নার্চজনীক বলি দি দিম কিন্তু তার হব আর তহতি তাই ডিঙিটো কাটি লগে লগে এটা মন্ত্র গাব লাগিব ওম ইরিং, বিরিং, সিরিং চানা চুয়া ঠিক আছে হন্দি বাবা আমাক ইমানখিনি কৈ দিয়াৰ বাবে ধন্যবাদ ঐচোন হাত চাত মেলি আগফালে মুখ চুখ পুচাই গৈ আছে এনেকুৱা লাগিছে যেন ইয়াক কিবা শক্তিয়ে তাৰ ফালে আকৰ্ষণ কৰি আছে বল ধনটো ইয়াৰ পিছে পিছে বল নাৰ্ছ বাইদেউ মই আহি গলো